Namaskar, moromor chhatra chhatri sokol. Gyan Hive YouTube channelor onno eta video tomalokok antorik swagatam janaisu. Aru aji ei videot ashtam shrenir bigyanor tritiya path hangslekhik aah aru plasticor jemu path bhittik prashno ase. Ei prashno uttor somoy tomalokor logot alochona korim. Ek number prashno ase kisuman aahok hangslekhik buli kiyo koa hoy byakha kora. Iar uttor tu hoise Zibur ah manohe petroleum zat droibbor pora zontor dara hangslekhon prokriyar hohayot utpadon kore heibur ahok hangslekhik ah bula hoy. Udahoron sorupe polyester nylon adi kisuman hangslekhik ah. Dui nombor prosno ase shuddho uttorot tik sin dia hangslekhik ah homohor pora rayon beleg. Kiyonu yat option ase yar eta resom hodrih rup ase yak kathor mondor pora pua jay prakritik aah buror dore yar aah bur bobo pari to yar jitu shuddho option ase to dui number jitu option ase yak kathor mondor pora pua jay ebar aisu tini number prashno loi upojukto hobdore khali thai pur kora ক নম্বৰত আছে হাংসলেখিক আহবুৰক দেস বা দেস বুলিও কোৱা হয় তো ইয়াৰ উত্তৰত হ'ব কৃত্ৰিম বা মানৱ সৃষ্ট বুলিও কোৱা হয় খ নম্বৰত আছে হাংসলেখিক আহবুৰক দেস নামৰ কেঁচা মালৰ পৰা হংসলেখন কৰা হয় তো ইয়াৰ খালি ঠাইত হ'ব পেট্ৰোলিয়াম গ নম্বৰত আছে হাংসলেখিক আহবুৰৰ দৰে প্লাষ্টিকো এবিধ দেস তো ইয়াৰ উত্তৰটো হৈছে কৃত্ৰিম উৎস এবাৰ আছে 4 নম্বৰ প্ৰশ্ন লৈ নাইলনৰ আহবুৰ যে বৰ শক্তিশালী সেইটো বুজাবলৈ উদাহৰণ দিয়া তো ইয়াৰ উত্তৰটো হৈছে নাইলনৰ আহবুৰ বৰ শক্তিশালী সেই কাৰণে পেৰাসুট আৰু পৰ্বত আৰোহীয়ে ব্যৱহাৰ কৰা ৰছীবোৰ নাইলনৰ আহেৰে তৈয়াৰী ইয়াৰ পৰা বুজিব পাৰি যে নাইলনৰ আহবুৰ বৰ শক্তিশালী 5 নম্বৰ প্ৰশ্ন আছে খাদ্য জমা কৰি ৰাখিবৰ বাবে প্লাষ্টিকৰ পাত্ৰবোৰক পছন্দ কৰা হয় কিয় তো ইয়াৰ উত্তৰটো হ'ব খাদ্য জমা কৰি ৰাখিবৰ বাবে প্লাষ্টিকৰ পাত্ৰবোৰক পছন্দ কৰা হয় কাৰণ প্লাষ্টিকে খাদ্য দ্ৰব্যৰ লগত ৰাসায়নিক বিক্ৰিয়া নঘটায় 2 নম্বৰতে হৈছে প্লাষ্টিকত মামৰে নধৰে 3 নম্বৰত হ'ব প্লাষ্টিকৰ পাত্ৰবোৰ পাতল আৰু টান আৰু 4 নম্বৰত হ'ব প্লাষ্টিকৰ পাত্ৰবোৰ বেছি দিন যায় 6 নম্বৰ প্ৰশ্ন আছে তাপ নমনীয় আৰু তাপ দৃঢ় প্লাষ্টিকৰ মাজত থকা পার্থক্য ব্যাখ্যা কৰা তো ইয়াৰ উত্তৰত হ'ব তাপ নমনীয় আৰু তাপ দৃঢ় প্লাষ্টিকৰ মাজত থকা পার্থক্যবোৰ হ'ল তাপ নমনীয় প্লাষ্টিক তাপ দি কোমল কৰিব পাৰি আনহাতে তাপ দৃঢ় প্লাষ্টিক তাপ দিলেও সহজে কোমল নহয় 2 নম্বৰ হ'ব তাপ নমনীয় প্লাষ্টিকবোৰ তাপৰ সুপৰিবাহী আনহাতে দি তাপ দৃঢ় প্লাষ্টিকবোৰ তাপৰ হু পৰিবাহী নহয় 3 নম্বৰ হ'ব তাপ নমনীয় প্লাষ্টিকবোৰ ফনি খেলনা নানা ধৰণৰ পাত্ৰ তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় আনহাতেদি তাপ দৃঢ় প্লাষ্টিকবোৰ টিভিৰ ছেট বাচন বৰ্তনৰ নাল যান বাহন আদিত ব্যৱহাৰ কৰা হয় এবাৰ আইছো 7 নম্বৰ প্ৰশ্ন লৈ তলত দিয়াবোৰ কিয় তাপ দৃঢ় প্লাষ্টিকেৰে বনোৱা হয় ব্যাখ্যা কৰা 1 নম্বৰতে আছে সসপেনৰ নাল ইয়াৰ উত্তৰ হ'ব তাপ দৃঢ় প্লাষ্টিক অতিকৈ টান সাধাৰণ গৰম বা তাপে ইয়াক গলাব নোৱাৰে আৰু ই তাপৰ কুপৰিবাহীভাৱে হাতেৰে ধৰিব পাৰি সেইকাৰণে তাপ দৃঢ় প্লাষ্টিক সসপেনৰ নাল বনাবলৈ ব্যৱহাৰ কৰা হয় 2 নম্বৰ আছে বিদ্যুতৰ প্লাগ সুইচ প্লাগবোৰ্ড তো ইয়াৰ উত্তৰটো হ'ব তাপ দৃঢ় প্লাষ্টিক হ'ল বিদ্যুতৰ কুপৰিবাহী গতিকে ইয়াৰ মাজেদি বিদ্যুৎ পাৰ নহয় এইকাৰণে বিদ্যুতৰ প্লাগ সুইচ প্লাগবোৰ্ড তাপ দৃঢ় প্লাষ্টিক ব্যৱহাৰ কৰা হয় এবাৰ আইছো 8 নম্বৰ প্ৰশ্ন লৈ তলত দিয়া সামগ্ৰীসমূহৰ পদাৰ্থবোৰক পুনৰাৱৰ্তন কৰিব পৰা আৰু পুনৰাৱৰ্তন কৰিব নোৱাৰা হিচাপে শ্ৰেণীভুক্ত কৰা ইয়াত দিছে টেলিফোনৰ হা হৰংজাম প্লাষ্টিকৰ খেলনা কুকাৰৰ নাল কেৰি বেগ বল পইণ্ট পেন প্লাষ্টিকৰ বাতি বিদ্যুৎ তাঁৰৰ প্লাষ্টিক আৱৰণ প্লাষ্টিক চকী বৈদ্যুতিক চুইচ ইয়াত প্ৰথমতে আছে যিখিনি পুনৰাৱৰ্তন কৰিব পৰা সামগ্ৰী সেইখিনি হৈছে প্লাষ্টিকৰ খেলনা কেৰি বেগ প্লাষ্টিকৰ বাতি বৈদ্যুতিক তাঁৰৰ
প্লাষ্টিক আৱৰণ আৰু প্লাষ্টিকৰ চকী। আৰু যিখিনি পুনৰাৱৰ্তন কৰিব নোৱাৰা সামগ্ৰী সেইখিনি হ'ল টেলিফোনৰ সা সৰঞ্জাম, কুকাৰৰ নাল, বল পইণ্ট পেন, বৈদ্যুতিক চুইচ। এবাৰ আহিছোঁ 9 নম্বৰ প্ৰশ্নলৈ। ৰাণাই গ্ৰীষ্মকালৰ বাবে চাৰ্ট কিনিব খুজিছে, তেওঁ কপাহী চাৰ্ট নে সাংশ্লেষিক আঁহেৰে তৈয়াৰী চাৰ্ট কিনাটো উচিত হ'ব, কাৰণ দৰ্শাই ৰাণাক উপদেশ দিয়া। তো ইয়াৰ উত্তৰটো হ'ব ৰাণাই গ্ৰীষ্মকালৰ বাবে কপাহী চাৰ্ট কিনাটো উচিত হ'ব, কাৰণ কপাহী চাৰ্ট গ্ৰীষ্মকালত গাৰ পৰা ওলোৱা ঘাম শোষণ কৰে। ঘাম শোষণৰ বাবে শৰীৰৰ উষ্ণতাও ঘামৰ লগতে শোষণ হয়, গতিকে শৰীৰ শীতল থাকে। কিন্তু সাংশ্লেষিক পদাৰ্থৰ চাৰ্ট ঘাম শোষণ কৰিব নোৱাৰে, গতিকে শৰীৰ চেঁচা নহয় আৰু পিন্ধি অসুবিধা অনুভৱ হ'ব। গতিকে ৰাণাক কপাহী চাৰ্ট কিনাৰ পৰামৰ্শ দিয়া উচিত। এবাৰ আহিছোঁ 10 নম্বৰ প্ৰশ্নলৈ। প্ৰকৃতিগতভাৱে প্লাষ্টিকসমূহ যে অক্ষয়কাৰী তাক দেখুৱাবলৈ উদাহৰণ দিয়া। ইয়াৰ উত্তৰ হৈছে প্ৰকৃতিগতভাৱে প্লাষ্টিকসমূহ অক্ষয়কাৰী, কাৰণ ইয়াত যিকোনো বস্তু থ'ব পাৰি, মামৰে নধৰে আৰু খাদ্যদ্ৰব্যৰ লগত ৰাসায়নিক বিক্ৰিয়া নঘটায়। মামৰে নধৰা বাবে ই ক্ষয় নহয়। এবাৰ আহিছোঁ 11 নম্বৰ প্ৰশ্নলৈ। টুথব্ৰাছ এডালৰ নাল আৰু নোমবোৰ একে পদাৰ্থৰে তৈয়াৰ কৰাটো উচিত নে, ব্যাখ্যা কৰা। তো ইয়াৰ উত্তৰ হ'ব টুথব্ৰাছ এডালৰ নাল আৰু নোমবোৰ একে পদাৰ্থৰে তৈয়াৰ কৰাটো উচিত নহয়, কিয়নো নোমবোৰ নালতকৈ বেছি কোমল প্লাষ্টিকেৰে তৈয়াৰী হ'ব লাগে যাতে দাঁতৰ আলোত দুখ নাপায়। এবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নলৈ। পৰাপক্ষত প্লাষ্টিক এৰাই চলিবা, এই পৰামৰ্শৰ ওপৰত মতামত দিয়া। তো ইয়াৰ উত্তৰটো হৈছে প্লাষ্টিক নপচে আৰু পুৰিলেও পৰিৱেশ প্ৰদূষিত গেছ নিৰ্গত হয়, ফলত পানী, মাটি আৰু বায়ু সমানে প্ৰদূষিত হয়, সেয়েহে পৰাপক্ষত প্লাষ্টিক এৰাই চলিব লাগে। এবাৰ আহিছোঁ 13 নম্বৰ প্ৰশ্নলৈ। এই স্তম্ভত দিয়া শব্দবোৰক বি স্তম্ভত দিয়া খণ্ড বাক্যৰ লগত শুদ্ধকৈ মিলোৱা। ইয়াত প্ৰশ্নটো আছে কিন্তু মই উত্তৰটো তোমালোকক একেলগে কৰি দিলোঁ, গতিকে তোমালোকে ডাইৰেক্ট প্ৰশ্নখিনি চাই ল'বা, উত্তৰখিনি চাই ল'বা। প্ৰশ্নখিনি মই স্ক্ৰল কৰি দিছোঁ। যিটো ক নম্বৰ আছে, এইটো পলিষ্টাৰ সহজ যে সুতুৰা নপৰা কাপোৰ। খত হ'ব টেফলন, কঁৰাল নলগা বা লাগি নধৰা ৰন্ধন সা সৰঞ্জাম বনাবলৈ ব্যৱহাৰ কৰা হয়। গ নম্বৰ হ'ব ৰেয়ন, কাঠৰ মণ্ডৰ ব্যৱহাৰ কৰি প্ৰস্তুত কৰা হয়। আৰু ঘত হ'ব নাইলন, পেৰাচুট আৰু মোজা বনাবলৈ ব্যৱহাৰ কৰা হয়। এবাৰ আছে 14 নম্বৰ প্ৰশ্নলৈ। সাংশ্লেষিক আঁহসমূহৰ উৎপাদনে আচলতে বন সংৰক্ষণত সহায় কৰি আছে, মতামত দিয়া। তো ইয়াৰ উত্তৰটো হ'ব যদি সাংশ্লেষিক আঁহ উৎপন্ন নহয় তেন্তে আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা সামগ্ৰীসমূহ উদ্ভিদৰ পৰা তৈয়াৰ কৰিব লগা হ'লহেঁতেন, ফলত সামগ্ৰী উৎপাদন কৰিবলৈ উদ্ভিদ কাটি তহিলং কৰিব লগা হ'লহেঁতেন। কিন্তু সাংশ্লেষিক আঁহ উৎপাদনৰ পাছত এইবোৰৰ দ্বাৰা সামগ্ৰী তৈয়াৰ হোৱাৰ বাবে উদ্ভিদবোৰ বাছি গৈছে, গতিকে সাংশ্লেষিক আঁহসমূহ উৎপাদনে বন সংৰক্ষণত সহায় কৰি আহিছে। এবাৰ আহিছোঁ শেষৰ প্ৰশ্নটোত, 15 নম্বৰ প্ৰশ্নলৈ। তাপ নমনীয় প্লাষ্টিক যে বিদ্যুতৰ কুপৰিবাহী সেইটো দেখুৱাবলৈ এটা ক্ৰিয়াকলাপ বৰ্ণনা কৰা। তো ইয়াৰ উত্তৰত আমি ক'ব লাগিব যে তাপ নমনীয় প্লাষ্টিক বিদ্যুতৰ কুপৰিবাহী। আমি যদি এডাল প্লাষ্টিকৰ তাঁৰেৰে বিদ্যুৎ বৰ্তনী এটা তৈয়াৰ কৰোঁ তেন্তে তাৰ মাজেৰে বিদ্যুৎ প্ৰবাহিত নহয়। এই ক্ৰিয়াকলাপৰ পৰা তাপ নমনীয় প্লাষ্টিক বিদ্যুতৰ কুপৰিবাহী বুলি প্ৰমাণ কৰিব পৰা যায়। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগে এটা লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা। ধন্যবাদ।